সদৌ প্ৰশিক্ষণপ্ৰাপ্ত গৃহৰক্ষী সন্থাৰ চৰাইদেউ জিলা সমিতিয়ে আজি সাপেখাতিত এক সংবাদমেল অনুষ্ঠিত কৰে। সাপেখাতি আৰ্ট স্কুলত অনুষ্ঠিত হোৱা সংবাদমেলত চৰাইদেউ জিলা সমিতিৰ সভাপতি বাবুল শৰ্মা, সম্পাদক বিকাশ গগৈ, কাৰ্যকৰী সভাপতি টিটু গগৈৰ লগতে জিলা সমিতিৰ প্ৰায় 30 জন গৃহৰক্ষী কৰ্মীয়ে অংশগ্ৰহণ কৰি চাকৰি নিয়মীয়াকৰণৰ লগতে বিভিন্ন সমস্যাৰ সমাধানৰ দাবী উত্থাপন কৰে। লগতে চৰকাৰে গৃহৰক্ষীসকলৰ দাবীসমূহৰ কোনো গুৰুত্ব নিদিলে ৰাজ্যখনত 27,000 গৃহৰক্ষী পৰিয়ালে আগন্তুক 21 চনৰ বিধানসভা নিৰ্বাচনত ভোট বৰ্জন কৰাৰ সিদ্ধান্ত লোৱা বুলি জানিবলৈ দিয়ে। সংবাদমেলৰ জৰিয়তে তেওঁলোকে জানিবলৈ দিয়া মতে চলিত বৰ্ষৰ 12 আগষ্টত সন্থাৰ চৰাইদেউ জিলা সমিতিয়ে জিলা উপায়ুক্তৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰীলৈ 1947 চনৰ অসম গৃহৰক্ষী আইনখন বৰ্তমান সময়ত উপযোগী হোৱাকৈ প্ৰয়োজনীয় সংশোধন ঘটাই গৃহৰক্ষীসকলৰ চাকৰি নিয়মীয়াকৰণৰ ব্যৱস্থা গ্ৰহণ কৰা, ৰাজ্যখনৰ প্ৰতিখন জিলা আৰক্ষী চাউনীসমূহত প্ৰশিক্ষণপ্ৰাপ্ত গৃহৰক্ষীৰ নতুন পদৰ সংখ্যা বৃদ্ধি কৰা, ৰাজ্যখনৰ গৃহৰক্ষী মকৰলৰ ক্ষেত্ৰত বৰ্তমান চলিত নিয়ম হোমগাৰ্ড ডিজিটেল ডেভেলপমেণ্ট ছিষ্টেম হয় বাতিল কৰক আৰু নহ'লে উন্নীতকৰণৰ ব্যৱস্থা গ্ৰহণ কৰা, অসমৰ গৃহৰক্ষী কৰ্মীসকলৰ চাকৰি কাৰ্যকাল 55ৰ পৰা 60 বছৰলৈ বৃদ্ধি কৰাৰ লগতে অৱসৰৰ পিছত এককালীন আৰ্থিক সাহায্য আৰু পেঞ্চন দিয়াৰ ব্যৱস্থা কৰা, অসমৰ গৃহৰক্ষী কৰ্মীসকলক মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ে দিয়া ৰায়দানৰ সন্মান জনাই ৰাজ্য চৰকাৰে অতি শীঘ্ৰে চাকৰি নিয়মীয়াকৰণৰ ব্যৱস্থা কৰা, কৰ্মৰত অৱস্থাত গৃহৰক্ষীৰ মৃত্যু ঘটিলে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ নিচিনাকৈ আৰ্থিক সাহায্য মঞ্জুৰ কৰা, মহিলা গৃহৰক্ষী কৰ্মীক ৰাজ্য চৰকাৰৰ মহিলা কৰ্মচাৰীয়ে পোৱা সকলো প্ৰকাৰৰ প্ৰসূতি ছুটীসহ মঞ্জুৰ কৰা আদি দাবীত স্মাৰকপত্ৰ প্ৰেৰণ কৰিছিল। কিন্তু আজি পৰ্যন্ত চৰকাৰ নতুবা বিভাগীয় কৰ্তৃপক্ষৰ কোনো প্ৰত্যুত্তৰ লাভ নকৰাত আজি পুনৰ উক্ত দাবীসমূহৰ সমাধানৰ দাবী জনাই সাপেখাতিত সংবাদমেল অনুষ্ঠিত কৰি চৰকাৰক এমাহৰ সময়সীমা বান্ধি দিয়ে। এমাহৰ ভিতৰত চৰকাৰে কোনো গুৰুত্ব নিদিলে প্ৰতিখন জিলাই কৰ্মবিৰতি, অৱস্থান ধৰ্মঘট আদি কাৰ্যসূচী গ্ৰহণ কৰিব বুলি সিদ্ধান্ত লোৱাৰ লগতে 21ৰ বিধানসভা নিৰ্বাচনত ৰাজ্যৰ 27,000 গৃহৰক্ষী পৰিয়ালে ভোট বৰ্জন কৰিব বুলিও হুংকাৰ দিয়ে। সৰ্বপ্ৰথমে মই সংবাদ বাক্যসমূহ কৰ্মকৰ্তাক আৰু অসম প্ৰশিক্ষণপ্ৰাপ্ত গৃহৰক্ষী সন্থাৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। এই দেশৰ এই কৰোণা ভয়াবহ পৰিস্থিতিৰ মাজত আমাৰ গৃহৰক্ষী জোৱানসকলে নিজৰ কৰ্তব্য দৃঢ়তাৰে আৰু নিষ্ঠাৰে পালন কৰি আহিছে। তেনেস্থলত আজি আমাৰ যি নিম্নতম প্ৰাপ্য, সেই প্ৰাপ্যই আমাৰ এই সংকটৰ অৱস্থাত আমাৰ পৰিয়াল পোহপোৱা দিয়াত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছোঁ। সেয়েহে আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই প্ৰেছ যোগে অৱগত কৰিছোঁ, পৰৱৰ্তী অৱস্থাত যদি তেওঁ আমাৰ কোনো দাবী মানি নলয় তেনেহ'লে আমি 27,000 গৃহৰক্ষী জোৱানে প্ৰতিখন জিলাত অৱস্থান ধৰ্মগত, কৰ্মবিৰতি, নতুবা ইলেকশ্যন বৰ্জনৰ সিদ্ধান্ত গ্ৰহণ কৰিম। ধন্যবাদ। অৱগত কৰিছে, তাৰ ভিতৰত আমিও অসম চৰকাৰে অনুৰোধ কৰিছোঁ, অনুৰোধৰ লগতে সকীয়াই দিব বিচাৰিছোঁ, আমাৰ গৃহক্ষীসকলক ইমান কিয় মাহি আছোঁ চাবলগীয়া হ'ল। আজি আপোনালোকে চাওক, এসপ্তাহৰ ভিতৰত যেতিয়া কৰোণা পজিটিভ ওলাল, এসপ্তাহৰ ভিতৰত সৰু অসমত 5,000 গৃহক্ষী বাহিনী, এসপ্তাহৰ ভিতৰত বিচাৰিলে, ইমিডিয়েট বিচাৰিলে, আজিহে আমাৰ জোৱানে তাক কৰ্তব্যত অগ্ৰসৰ হৈ আছে। অথচ কিন্তু আমাৰ যুৱাৱস্থাখিনি অসম চৰকাৰে আজিটোৰ প্ৰতি বিচাৰ কৰিছোঁ নে, গতিকে আমি তেখেতলোকক অনুৰোধ কৰাৰ লগতে সকীয়াই দিছোঁ। বন্ধুজনে কৈছে অহা 21 চনৰ নিৰ্বাচনত আগত যদি আমাৰ দাবীবোৰ মানি নলয় তেন্তে আমি জংগী আন্দোলনৰ লগতে আমাৰ ভোট বৰ্জনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। অকল আমি 27,000 গৃহৰক্ষী বাহিনীৰ ল'ৰাই ভোট বৰ্জন কৰা নহয়, আমাৰ 27,000 পৰিয়াল সকলোৱে আমি ভোট বৰ্জন কৰিম। গতিকে আমি বিত্তমন্ত্ৰী ডাঙৰীয়া, মুখ্যমন্ত্ৰী মাননীয় সমাধানৰ সোণৰ ডাঙৰীয়া আৰু গৃহ দপ্তৰ মন্ত্ৰী থকা তেখেত মাননীয় মুখ্যমন্ত্ৰী, তেখেতে আমাৰ কথাটো অলপ চিন্তা কৰক। তেখেতলোকক
তেখেতলোকৰ পৰিয়াল চলিব কেৱল 1000 টকা লাগে ডেইলি, কিন্তু আমাক 100 টকা লাগে মাত্ৰ। আমাক ডেইলি পাৰ ডে 1000 টকা 500 টকা লাগে, সেইকেইটকা দিবলৈ আমাক কিয় কুণ্ঠা বোধ কৰিছে? তেখেতলোকে 1000 টকা খৰচ কৰে পাৰ ডে, আমাক অন্তত মিনিমাম এজন পুলিচ কনিষ্টেবলে যিমান টকা পায় সেইটো দিয়ক আমাক, আমি অধিক কিছুৰ নাই। গতিকে এইখিনিতে কথা ক'লোঁ আৰু অনাগত দিনত যদি কিবা পৰিস্থিতি বেয়া হৈ যায় তেতিয়াহ'লে গৃহৰক্ষী দল আমাৰ জগৰীয়া নহ'ব, তেওঁ জগৰীয়া হ'ব অসম চৰকাৰখন। বঙাইগাঁও জিলা সমিতিয়ে সন্মানীয় মুখ্যমন্ত্ৰীলৈ চৰাইদেউ জিলা উপায়ুক্তৰ যোগেদি এখন আমাৰ স্মাৰকপত্ৰ প্ৰেৰণ কৰিছিলোঁ। 12 আগষ্ট 2020 বুধবাৰে আমি সেই স্মাৰকপত্ৰ আজি পৰ্যন্ত আমি একো মানে ফল পোৱা নাই। তাৰ ওপৰত আমাৰ স্মাৰকপত্ৰৰ ওপৰত আমাৰ যিখিনি দাবী আছিলে সেই দাবীখিনি আমাৰ উত্তৰ অহা নাই। আমাৰ দাবীখিনি আছিলে 1947 চনৰ গৃহকী আইনখন বৰ্তমান সময় উপযোগী হোৱাকৈ সংশোধন ঘটাই গৃহকীসকলক চাকৰি নিয়মীয়াকৰণ কৰাৰ ওপৰত। 2 নম্বৰ আছিলে ৰাজ্যখনৰ গৃহকীসকল বৰ্তমান হোমকা ডিজিটেল ডেভেলপমেণ্ট চিষ্টেমৰ ক্ষেত্ৰত হয় বাতিল কৰক নহয় উন্নতিকৰণৰ ব্যৱস্থা কৰক। অসম গৃহকী কৰ্মীসকলৰ চাকৰি কাৰ্যকাল 55 বছৰ বয়সৰ পৰা 60 বছৰ বয়সলৈ বৃদ্ধি কৰা। অসম গৃহকী কৰ্মীসকলৰ মহামান্য গুৱাহাটী উচ্চতম ন্যায়ালয়ে দিয়া ৰায়দানক সন্মান জনাই চৰকাৰে অতি শীঘ্ৰে চাকৰি নিয়মীয়াকৰণ কৰিব লাগে। কৰ্মৰত অৱস্থাত গৃহকীসকলৰ মৃত্যু ঘটিলে ৰাজ্য চৰকাৰ কৰ্মচাৰীৰ নিচিনাকৈ আৰ্থিক সাহাৰ্য মঞ্জুৰ কৰক। এই দাবীকেইটা আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমি চৰাইদেউ উপায়ুক্তৰ যোগেদি আমি প্ৰেৰণ কৰিছিলোঁ। আজি পৰ্যন্ত আমাৰ দাবীৰ ওপৰত আমাৰ কোনো ব্যৱস্থা নল'লে। গতিকে আমি এমাহৰ ভিতৰত যদি আমাৰ গৃহকীসকলৰ সমস্যাখিনি পূৰণ নকৰে তেতিয়াহ'লে আমি প্ৰতিখন জিলাই জিলাই সন্থাৰ তৰফৰ পৰা অৱস্থান ধৰ্মগত কাৰ্যসূচী ল'বলৈ আমি সকলো জিলাই আলোচনা কৰিছোঁ আৰু আগন্তুক 2021 চনৰ নিৰ্বাচন আমি বৰ্জনৰ সিদ্ধান্ত গ্ৰহণ কৰিম। ভাৰতবৰ্ষৰ আন প্ৰত্যেক ৰাজ্যতে গৃহৰক্ষী জোৱানসকলৰ দৰমহা 27,000ৰ পৰা আপোনাৰ 30,000 টকালৈকে ধাৰ্য কৰিছে অন্যান্য ৰাজ্য চৰকাৰসমূহে। কিন্তু আমাৰ অতি পৰিতাপৰ বিষয়, আমাৰ যিখন ৰাজ্য চৰকাৰ অসম চৰকাৰে এই বিষয়ত অলপো আমাক কাণসাৰ দিয়া নাই। আৰু আমি এই প্ৰেছ মিটৰ জৰিয়তে আমি অসম চৰকাৰলৈ এটা মানে অনুৰোধ জনাম যে তেওঁলোকে অতি শীঘ্ৰে আমাৰ প্ৰাপ্যখিনি আমাক দিয়ক, আৰু অন্যথা আমি অনাগত দিনত মানে যিকোনো পৰিস্থিতিতে যিকোনো সময়তে আমি আমাৰ আন্দোলন কাৰ্যসূচী হয়তো আমাৰ বিভিন্ন পৰ্যায়ত আমি ল'বলৈ বাধ্য হ'ম। আমি নেশ্যন প্ৰজন কাৰ্যসূচী আমি সিদ্ধান্ত কৰিছোঁ, অৱস্থান ধৰ্মঘটনৰ কাৰ্যসূচী আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। তেনে ক্ষেত্ৰত কিন্তু কিবা অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'লে কিন্তু আমাৰ সন্থা কেতিয়াও দায়ী নহ'ব আৰু ইয়াৰ বাবে সম্পূৰ্ণ দায়ী হ'ব অসম চৰকাৰ। সেয়েহে মই অনুৰোধ জনাইছোঁ আমাৰ অসম চৰকাৰৰ প্ৰতিটো বিভাগতে, যিহেতু আমাৰ গৃহৰক্ষী জোৱানৰ কৰ্মত আছে, অইল হওক, ONC হওক, আমাৰ পৰিবহণ বিভাগ হওক, উপায়ুক্তৰ কাৰ্যালয় হওক, সকলোতে আমাৰ গৃহৰক্ষী জোৱান আমাৰ কৰ্তব্যত আছে। সেয়েহে কৈছোঁ কিবা পৰিস্থিতি যদি সন্মুখীন হ'বলগীয়া হয় তেতিয়া হয়তো সকলো কাৰ্যালয়ৰ পৰা আমাৰ গৃহৰক্ষী জোৱানে কৰ্মবিৰতি ঘোষণা কৰিব, তেতিয়া কিন্তু আমি ইয়াৰ বিষয়ে মানে ৰাজ্য চৰকাৰক অনুৰোধ জনাম যাতে তেনেকুৱা পৰিস্থিতি নাহে আৰু অতি শীঘ্ৰে আমাৰ দাবীসমূহ পূৰণ কৰক, এয়ে মই অনুৰোধ জনাইছোঁ। সাপেখাতিৰ পৰা নিয়ৰৰ ৰিপৰ্ট হৰাইজন।